তার মানে হিয়তে জানিছিল যে পেন ড্রাইভটো রুনৰ হাততে আছে এ তেৰ ওপৰ নজৰ ৰাখি থকা হৈছে হেবু লগত ৰাখি মই মোৰ মাক এক্সট্ৰা টেনচন দিব নিবিচাৰো আৰু কোনেও মোৰ ঘৰৰ সন্মুখত গোটেই ৰাতি পহৰা দিয়াৰ দৰকাৰ নাই চুপ একদম চুপ ডাঙৰ বিষয় মই তোক কেনেকৈ কবলৈ কেতিয়াও শিক্ষা দিয়া নাই ডাঙৰে ডাঙৰৰ দৰে কথা নকলে সৰুৱে আঙুলিয়াই দিবই লাগিব মেঘমল্লাৰ আজিৰ খণ্ডটি উপভোগ কৰক নিশা চাৰে ন বজাত